নমস্কাৰ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 𝙍𝙬 পৰ্টেল। আজি আমি আলোচনা কৰিম ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটৰ ফালৰ পৰা আহিছে এই ৰিক্ৰুইটমেণ্ট কিটা সম্পূৰ্ণ ডিটেইলছটো আমি আলোচনা কৰিম ভালদৰে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, স্কিপ কৰি নাযাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। এইটোৱে হৈছে ফুল অফিচিয়েল এডভাৰটাইজমেণ্ট। চাওক আপোনাৰ লোৱাৰ ডিভিজন কিলাক টোটেল পোষ্ট আছে 7টা, নে আনৰিজাৰ্ভৰ কাৰণে আছে 5টা, OBCৰ কাৰণে আছে 1টা আৰু STৰ কাৰণে আছে 1টা। দৰমহাৰ নিৰিখ হৈছে 19,900 টকাৰ পৰা 63,200 টকা আৰু বয়সৰ সময়সীমা দিছে 18 বছৰৰ পৰা 27 বছৰলৈ আৰু 5 বছৰ ইলেকশ্যনত পাব আপোনাৰ ডিপাৰ্টমেণ্টেল কেণ্ডিডেটে, মানে বিভাগীয় কেণ্ডিডেটে আপোনাৰ 5 বছৰ ইলেক্টেবল পাব। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে আপুনি 12 পাছ কৰিলে ইয়াত এপ্লাই কৰিব পাৰিব আৰু আপোনাৰ টাইপিং থাকিব লাগিব পাৰ 30টা ৱৰ্ড পাৰ মিনিট ইংলিছত আৰু 25টা ৱৰ্ড পাৰ মিনিট হিন্দীত লাগিব। মেনুৱেল টাইপ ৰাইটাৰ, যিটো আমাৰ টাইপ ৰাইটাৰ আছে সেইটো, আৰু 35টা ৱৰ্ড পাৰ মিনিট ইংলিছত লাগিব কম্পিউটাৰত আৰু 30টা ৱৰ্ড পাৰ মিনিট হিন্দীত লাগিব কম্পিউটাৰত। আৰু আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো হ'ব ৰিটেন এক্সামিনেশ্যন আৰু ইয়াত আপোনাৰ অবজেক্টিভ টাইপ কুৱেশ্যন থাকিব। টোটেল 100টা কুৱেশ্যন, 10+2 লেভেলৰ কুৱেশ্যন থাকিব। চিলেবাছটো চাওক, জেনেৰেল ইংলিছ, নিউমেৰিকেল এপ্টিটিউড, মেণ্টেল এবিলিটি আৰু ৰিজনিং এণ্ড জেনেৰেল এৱাৰনেছৰ ওপৰত আহিব। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকৰ নন ৰিফাণ্ডেবল হয়। 500 টকা আপোনালোকৰ এপ্লিকেশ্যন ফিজ আছে আৰু আপোনালোকে যিটো ফিজ হয় সেই ফিজটো আপোনালোকে বেংকৰ দ্বাৰা তেওঁলোকৰ বেংকৰ একাউণ্টত দিব লাগিব। এই নাম্বাৰটো হৈছে তেওঁলোকৰ, মই মোৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা দি দিব পাৰিব। আৰু এইটো অফলাইন এপ্লাই হয়, মই অফলাইন এড্ৰেছটো গোটেইটো দি দিম, ভিডিঅ'টো চাই থাকক। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 29 ছেপ্টেম্বৰ। আপোনালোকে আজিৰে পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আপোনালোকে হাউ টু এপ্লাই, আপোনালোকে এই এড্ৰেছটো পঠাব লাগিব। ডাইৰেক্টৰ ICFRE-Rain ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট, চুতীয়া দেৱান, যোৰহাট 785010 আছাম। এইটোৰ এড্ৰেছত আপোনালোকে পঠাব লাগিব। আৰু ইয়াৰ লগত আপোনালোকে কি কি ডকুমেণ্টছ দিব লাগিব চাওক। চাৰ্টিফিকেট দিব লাগিব আপোনালোকে, এজ প্ৰুফ চাৰ্টিফিকেট, আৰু মাৰ্কশ্বিট দিব লাগিব আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ, আৰু এটা দিব লাগিব আপোনালোকে চাৰ্টিফিকেট ইছ্যু বাই দ্য কম্পিটেণ্ট অথৰিটি বাই ছাপৰ্ট অফ ক্লেইম বিলং টু পাৰ্চন উইথ ডিজেবিলিটি। যদি আপোনালোকে হেণ্ডিকেপ হয় তেনেহ'লে আপোনালোকৰ হেণ্ডিকেপ চাৰ্টিফিকেটটো দিব লাগিব। আৰু চাৰ্টিফিকেট ইন ছাপৰ্ট অফ এজ ৰিলেক্সেশ্যন, আৰু যদি আপোনালোকৰ এজ ৰিলেক্সেশ্যনত পৰে তেনেহ'লে আপোনালোকে এজ ৰিলেক্সেশ্যনৰ চাৰ্টিফিকেটটো দিব লাগিব। আৰু আপোনালোক OBC নে ST কেণ্ডিডেট who will apply against the reserve vacancy, they have to mandatory submit caste certificate। আপোনালোকে যদি OBC বা ST হয় তেনেহ'লে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটটো আপোনালোকে তাত দিব লাগিব। আৰু যেতিয়া আপোনালোকে এপ্লাই কৰিব, যিটো আপোনালোকে খাম ল'ব, সেই খামটোৰ ওপৰত আপোনালোকে এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ লোৱাৰ ডিভিজন কিলাক বুলি আপোনালোকে ওপৰত মেনশ্যন কৰিব লাগিব। এইখনে হৈছে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মখন। ইয়াত আপোনাৰ যিটো আপুনি পদত এপ্লাই কৰিব তাৰ নামটো লোৱাৰ ডিভিজন কিলাক, আৰু এমাউণ্টটো দি 500 টকা, ট্ৰানজেকশ্যন নম্বৰটো দিব আৰু ডেটটো দিব। এই ট্ৰানজেকশ্যনৰ ডেটটো আপোনালোকে যেতিয়া পইচাটো তেওঁলোকৰ একাউণ্টত দিব তেতিয়া আপোনালোকে পাই যাব। আৰু আপোনাৰ নামটো দিব, ডাঙৰ হাতেৰে লিখিব ইয়াত, দেউতাৰ নাম, ডেট অফ বাৰ্থ, আৰু আপোনাৰ বয়সটো ইয়াত লিখিব, বোলে 26 বছৰ ইমান মাহ ইমান দিন, এনেকৈ ইয়াত লিখি দিব। আৰু আপুনি কোনটো কেটেগৰী হয়, আনৰিজাৰ্ভ হয়, SC হয়, ST হয়, ইয়াত দিব। নেশ্যনেলিটি ইণ্ডিয়ান, জেণ্ডাৰ আপোনাৰ মেল ফিমেল দিব। এড্ৰেছ ফৰ কমিউনিকেশ্যন, যিটো আপুনি এড্ৰেছত থাকে সেই এড্ৰেছটো আপোনালোকে ইয়াত দি দিব। আৰু আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইল ID সেই দুটা শুদ্ধকৈ দি দিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনাৰ যদি আপুনি মেট্ৰিক পাছৰ দিব, হায়াৰ ছেকেণ্ডেৰী পাছৰ দিব, যদি গ্ৰেজুৱেশ্যন কৰা আছে গ্ৰেজুৱেশ্যন দিব, কিন্তু হায়াৰ ছেকেণ্ডেৰী পাছলৈ বিচাৰিছে। এইখিনিয়ে আছিল। আৰু আপোনাৰ ইয়াত ছিগনেচাৰটো কৰিব, আৰু ইয়াত আপুনি যোনটো জেগাৰ হয় সেই জেগাটোৰ নাম আৰু ডেটটো উল্লেখ কৰি এইটো পঠাই দিব। তো ভিডিঅ'টো চাই যদি ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব।
তো আজিলৈ ইমানে, ধন্যবাদ।